Patumi Aruni Pai Koira Porni Anti Corruption Youth Power of Asamahin Pen, Deopanitoris Lochalong, Perankia Maini Ponsi, Karlitang S.I. Junmoni Rabha, Pran Kedam Nangjui Aputhak, SBI Enquiry, Pedo Serak Nangji Pusi, Kehang Pado. Phirangkia Maya Long ACYPA Asong Pen Jasmed Lam Thiki Jai Ponki Karlitang SI Junmoni Rabha Pran Kitam Nangjue Puthak Ahoga Kang Sai Non Puta CID Pen Katar Lipon Avelang Lapen Nagaung SP Lina Dole Aphan Sitame Nagaung Pen Kaprek District Terek Ponsi Non Puta Kiri Katar Libasai Ke Klema Bang Thek Pon Long Leader Lo Lapen Nagaung SP Lina Dole Aphan Vorengar Pupen Pasang Pon Pesi Along Kaprek District Si Toy Thurong আসলে আপোনালোকে নিশ্চয় গম পাই নাও বৈসা লক্ষীমপুৰত আপোনাৰ নকল খুনৰ পৰা আপোনাৰ নকল আপোনাৰ টকা দুই নম্বৰী টকা ক্ষেত্ৰত আপোনাৰ জুনমনি ৰাভাৰ মৃত্যু আকলি মৃত্যু হল গটিকে ইয়াত আমি এটা কথা স্পষ্ট আমি হুদিব লৈছো যে আপোনাৰ লিনা ডলে এসপি আপোনাৰ লিনা ডলে নগাঁওৰ যেটো এসপি আছিল এতিয়া তেওঁ আকো আপোনাৰ গৈ হাইলা কান্দিত এসপি হল তেওঁ ওপৰত কোনো ধৰণৰ আজি লৈকে তৰন্ত হোৱা দেখি আমি দেখা নাই আৰু আসলে আমি কব খুজিছো যে লিনা ডলে আপোনাৰ ইতিয়া লগে কোনো ধৰণৰ ব্যৱস্থা লোৱা দেখা নাই তেওঁ লোকৰ ইতিয়া লগে আপোনাৰ কোনো ধৰণৰ মানে ইনকুৱাৰি বা অন্যনিক বিভাগত আমি তেওঁ লোকৰ একো এধতে হোৱা নাই মানে নগং এসপি লিনা ডলে লপেন অনুত কাপৰে গাতুম লাদাক ইসি থেদুং আৰন ৰিয়া সাই কি ক্লেম পণ্ডু Sonsi ahok hea sera biha ke claim atum pen kachirap do tokta hai la si prabjin pen CID inquiry pedo serak si karlitang junmoni rabha hema sora tumapan ahok kang sai pinangji pusi ACYPA song pen phirang kya mai kang nipon hut ke hang pon padu pra bebokai kokole aji SP jonor agor jo jijon SP asile teo ki bitoria bujabuji asile niki তেও থাকা সময়ত কি আপোনাৰ নকল খুন বা জালি নোট আপোনাৰ তেওঁলোকৰ ব্যৱসায় কোনো চলা নাছিল নেকি সেই জালি নোট যেতিয়া আনন্দ মিশ্ৰ ডাঙৰীয়াই যেতিয়া আপোনাৰ উপস্থিত আপোনাৰ চাৰ্জ লৈছে এছ পি চাৰ সেই সময়ত আপোনাৰ জালি নোটৰ বা নকল খুনৰ পৰা এই আপোনাৰ যিসমূহ মাফি আছে তেওঁলোকে থানাই থানাই গৈ আপোনাৰ কি কৰিছে আত্মসমৰ্পণ কৰিছে বিপদ গৈ পইচা যদি আপোনাৰ ওলাই গৈছে পুৰা তথ্যই ওলাই গৈছে যিসমূহ তথ্য আছে তেওঁ সকলো তথ্য ওলাই গৈছে ওলাই যোৱাৰ ভিতৰত এতিয়ালৈকে কিয় ইনকুৱাৰি হোৱা নাই আমাৰ আমি চৰকাৰৰ ওচৰত আমি সুধিব লৈছো আৰু বাৰম্বাৰ আমি চাই আছো যে ইয়াত এটা কথা স্পষ্ট ওলাই আছে যে আপোনাৰ ইনকুৱাৰি হৈ আছে চলি থাকিব কিন্তু চি বি আইক দিবলগীয়া আছে দিব কিন্তু চি বি আইক দিব কেতিয়া হ'ব কেতিয়া ইনকুৱাৰি সেই ধৰণৰ আপোনাৰ হৈ আছে বলি পথাৰ পেন প্ৰজেণ্টেৰাং কাৰ্বি আংলং লাইভ